এই কাপোৰখিনি যেন দেখিছে এই কাপোৰখিনি এসপ্তাহমান হ'ল মই ধোৱাই নাই এযোৰ পিন্ধিছো থৈ দিছো আকৌ এযোৰ পিন্ধিছো থৈ দিছো এনেকৈ থৈ দিয়া আছে ভাবিছো আজি গোটেইখিনি একেবাৰতে ধুও আৰু তাৰ আগতে ৰাতিপুৱা মই শুই উঠি মুখ চুখ ধুই ললো আৰু গৰু ছাগলী আল দিলো একেবাৰতে 6টা মেৰিগোল্ড বিস্কুট মুখত সোমাইছিলো এতিয়ানো সৰু ল'ৰা-ছোৱালীৰ দৰে কামবোৰ কৰি থাকো আৰু এফালে যেহেতু চাহ নাখাওঁ এফালে গৰম গাখীৰ দিলে মামীয়ে যেহেতু মা ঘৰত নাই সেইকাৰণে সকলোবোৰ যতন মামী আৰু আইতাহঁতে ল'বলগীয়া হৈছে মোৰ গাখীৰ আৰু বিস্কুট খোৱা হৈ গ'ল আৰু এতিয়া মই কাপোৰখিনি উলিয়াই লৈছোঁ ধুবৰ কাৰণে কাপোৰখিনি ধুবৰ কাৰণে এইকেইদিন মোৰ সময় মিলা নাছিলে সেইকাৰণে পিন্ধি অকল গোটাই থৈ দিয়া আছিলে মা ঘৰত নাই সেইবাবেহে যে মই কাপোৰবোৰ ধুবলগীয়া হৈছে তেনেকুৱা কথা নহয় ইমান গধুৰ লং পেণ্টবিলাক থাকে এইবিলাক মায়ে ধুবলৈ অলপ কষ্টও পায় তাতে মায়ে সময় নাপায় বহুত কাম কৰিবলগীয়া হয় ঘৰৰ সেইবাবে নিজেই মই নিজৰ কামবোৰ কৰোঁ মই নিজৰ কামবোৰ মাক কৰিবলৈ নিদিওঁ এই কাপোৰ ধোৱা কিবা কিবি সেইবোৰ মই নিজেই কৰোঁ আৰু যিসকলে মোৰ ভিডিঅ' আগৰ পৰা চাই আছে সেইসকলে নিশ্চয় গম পায় মই ঘৰৰ সকলোবোৰ কাম কৰিবলগীয়া হয় আৰু মায়েও ঘৰৰ সকলোবোৰ কাম কৰিবলগীয়া হয় কিছুমানে হঠাতে আহে ভিডিঅ'টো চাই আমাৰ জীৱনৰ কথা একোৱেই গম নাপায় কিন্তু যিটো কমেণ্ট কৰি থৈ গুচি যায় সেয়েহে মই আপোনালোকক কওঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে নোচোৱাকৈ একো কমেণ্ট নকৰিব কাৰোবাৰ বিষয়ে নজনাকৈ বেয়া কমেণ্ট নকৰিব আৰু এতিয়া কাপোৰখিনি চাৰ্ফত দি মই অলপ সময়ৰ কাৰণে থৈ দিম আৰু এইকেইদিন পিন্ধি থকা মোজা টুপি সকলো আছে আৰু এই ভিডিঅ'টো কেইদিনমান আগৰ হয় মই এডিট কৰিব পৰা নাছিলোঁ আৰু এডিট কৰিলেও আমাৰ ইয়াত আপলোড দিবলৈ নেট বহুত কম পায় অলপ আঁতৰি যাব লাগে আৰু এই কাপোৰখিনি অলপ টাইমৰ কাৰণে ইয়াতে থৈ দিম A few moments later আৰু এতিয়া কাপোৰখিনি মই পিছফালে টিবললৈ লৈ আহিলোঁ কিয়নো আমাৰ সেইডোখৰত ধুবলৈ জেগা নাই যিহেতু চোতালৰ মাজত টেপটো আছে সেইডোখৰত কাপোৰ ধুব নোৱাৰি চোতালৰ মাজত সেইডোখৰত কাপোৰ ধুলে গোটেই চোতালত পানী হৈ যাব সেইকাৰণে মই টিবললৈকে লৈ আহিলোঁ গাইছ কাপোৰখিনি ধোৱা হৈ গ'ল কিন্তু এতিয়া মোৰ বহুত ভাগৰ লাগিছে গাইছ এতিয়া মই চাৰ্টটো সলাই টি চাৰ্ট এটা পিন্ধি ল'লোঁ আৰু হাতত দা এখন লৈ লৈছোঁ গৰু বদলাব লাগিব ছাগলী বদলাব লাগিব আৰু এই কাপোৰখিনি মই পথাৰত মেলিবগৈ লাগিব কাৰণ এতিয়া যিহেতু 12টামান বাজিলে আমাৰ ঘৰত ইমান ৰ'দ নপৰে সেইকাৰণে মই পথাৰত জেওৰাবিলাকতে মেলি দিবগৈ লাগিব পথাৰত মেলিলে মানে সোনকালে শুকায় দিনটো ৰ'দটো পৰি থাকে আৰু এইফালে চাই লওক ইয়াত মানুহে কাপোৰ মেলি থোৱাই আছে টিংটো ঘৰৰ পৰা ইমান দূৰলৈ দাঙি লৈ আহিছোঁ অলপমান ভাগৰ লাগিবই দিয়কচোন ব'লক এতিয়া দেৰি নকৰি মই গোটেই কাপোৰখিনি মেলি লওঁগৈ আৰু মই মাৰ পৰা এটা কথা শিকিলোঁ এই কাপোৰখিনি মেলোঁতে লুটিয়াকৈ মেলিব লাগে কি কাৰণে মই সেইটো ভালদৰে নাজানো আপোনালোকে যদি জানে কমেণ্ট কৰি জনাব আৰু এতিয়া কাপোৰখিনি মেলা হৈ গ'ল মই আহিছোঁ এতিয়া ছাগলী বদলাবৰ কাৰণে আৰু ইয়াৰ গৰুজনী দেখিছেনে গৰুজনীও খুঁটিটো মাৰি ল'লোঁ ঘাঁহ থকা ঠাই এখনত দি আৰু এতিয়া মই টিংটোৱে দাখনে বাৰীখনৰ ভিতৰতে থৈ গৈছোঁ কাৰণ মই এতিয়া আহিছোঁ নদীত গা ধুবৰ কাৰণে নদীৰ ওচৰলৈ আহিছিলোঁ যিহেতু নদীত গা নোধোৱাকৈনো কেনেকৈ যাওঁ নদীত আহিয়ে দেখিলোঁ যে নদীত এজনো মানুহ নাই কিন্তু তেনেকুৱাতে দেখিলোঁ এজন মানুহ দূৰৰ পৰা আহি আছে যদিও ঠাণ্ডা দিন এই ৰ'দটোৱে বহুত গৰম উঠাই দিছে আৰু এইফালে গাইছ মই নদীত গা ধুবলৈ আহিলে প্ৰায় চেম্পুৱে লৈ আহোঁ কাৰণ চাবোন আনিলে বালিত পৰি গ'লে গোটেই বালি লাগি যায় সেইকাৰণে মই চেম্পু লৈ আহোঁ আৰু এতিয়া মই কাপোৰ খুলি নদীত গা ধুবৰ কাৰণে আহিছোঁ কিন্তু মোৰ বডিটো চাওক না ৰাইজ কেনেকুৱা লাগিছে নিজেই দেখি বেয়া লাগিছে আৰু এতিয়া গা পা ধুই হৈ গ'ল মই ঘৰলৈ বুলি আহিছোঁ আৰু মই নদীত গা ধুই আৰু নদীৰ পাৰত থাকি মই বহুতেই ভাল পাওঁ আপোনালোকে কেনেকুৱা পায় কমেণ্ট কৰি জনাব এতিয়া আহিলোঁ মই ঘৰ আৰু ঘৰ পাই মই তেল ক্ৰীম অলপ সানি ল'লোঁ যিহেতু নদীত গা ধুই আহিছোঁ নদীৰ পৰা ঘৰলৈ অহালৈকে গাটো ফপৰা হৈ যায় হাত ভৰি ধুই ল'লোঁ বাৰু ঘৰত আহি সেইকাৰণে মই তেল ক্ৰীম অলপ সানি ল'লোঁ মোৰ মুখখনত এনেও বহুত দাগ দুখ আছে তাতে আকৌ এইটো নতুনকৈ কি বা ওলাইছে আৰু এতিয়া চাই লওক মামাহঁতৰ ল'ৰাটো ল'বলৈ পালোঁ মাক পথাৰলৈ গৈছে বোলে আৰু এইকেইদিন ইয়াৰ গাটো ইমান এটা ভাল হৈ থকা নাই সেইকাৰণে ই বহুত আমনি কৰিছে তাৰ লগত খেলি থাকোঁতে এতিয়া প্ৰায় সন্ধিয়াই হ'ল মই আহিলোঁ আকৌ পথাৰলৈ কাপোৰখিনি যে মেলি থৈ গৈছিলোঁ কাপোৰখিনি নিবলৈ আহিলোঁ লগতে গৰু ছাগলীও নিবলৈ আহিলোঁ চ' আজি ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু যিসকলে ইউটিউবত চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে ফেচবুকত চাই আছে ফ'ল' কৰি দিব আজিলৈ আহিছোঁ বাই